চৰকাৰৰ শেহতীয়াকৈ অনুষ্ঠিত হোৱা নিযুক্তি পৰীক্ষাত বিসংগতি হোৱাৰ অভিযোগ তোলা ভিক্টৰ দাস নামৰ ব্যক্তিগৰাকীক যি আটক কৰিছে অসম পুলিচে, তাক আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ গৰিহণা জনাইছোঁ। এজন ব্যক্তিয়ে এটা অন্যায় হৈছে বুলি যি অভিযোগ কৰিছে, সেই অন্যায়ৰ বিৰুদ্ধে পিঠি ফালি দিম বুলি কোৱা ডিজিপিৰ মুখৰ ভাষাৰ সলনি আমি দেখিবলৈ পাইছোঁ। আমি মুখ্যমন্ত্ৰী তেওঁ যি তেওঁ ক্ষমতাৰ অপব্যৱহাৰ আৰু তেওঁ আইনৰ শাসনক গোড়াঙলি দেখুওৱা দেখিবলৈ পাইছোঁ। এজন অভিযোগকাৰীক এইদৰে যি হাৰাশাস্তি কৰা হৈছে, তাক সংবিধানে কোনো কাৰণতে অনুমতি প্ৰদান কৰা নাই। তেওঁ অভিযোগৰ ভিত্তিত এটা গোচৰ ইতিমধ্যে হ'ব লাগিছিল আৰু এই গোচৰ তদন্ত কৰাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ আৰক্ষীয়ে ভিক্টৰ দাসৰ ওপৰতহে আতিশয্য চলাইছে। এই সঁচাকৈ এখন গণতান্ত্ৰিক দেশত অতি দুৰ্ভাগ্যজনক আৰু লজ্জাজনক ঘটনা। আমি দাবী জনাইছোঁ অনতিপিলমে তেওঁ যি অভিযোগ কৰিছে, নিশ্চিতভাৱে তেওঁৰ হাতত যদি প্ৰমাণ নাথাকে তেওঁ নিশ্চয় অভিযোগ কৰিবলৈ নাযায়। কিন্তু ইয়াক গাপ দিয়াৰ যি ষড়যন্ত্ৰ চলিছে, আচলতে চৰকাৰে নিযুক্তি পৰীক্ষাক লৈ এক ব্যাপক খেলিমেলি সৃষ্টি কৰিবলৈ তেওঁলোকে বিচাৰিছিলে নেকি? ইণ্টাৰনেট কৰ্তন কৰি অসমৰ মানুহক সমস্যাত পেলাই তেওঁলোকে যি পৰীক্ষা পাতিলে, সেই পৰীক্ষাত যদি গণ্ডগোল হৈছে, এই গণ্ডগোলৰ তদন্ত কিয় কৰা হোৱা নাই? আৰু অসমৰ ডিজিপিয়েতো বৰ ডাংকোপ মাৰি কৈছিল যে ইয়াৰ বিৰুদ্ধে যিসকলে অন্যায় কৰিব তাত তেওঁ পিঠি ফালি দিব। সেই ডিজিপিৰ মুখৰ ভাষাৰ কি হ'ল? আজি আমি দুৰ্ভাগ্যজনক এই ঘটনাক আমি নিন্দা কৰিছোঁ আৰু ভিক্টৰ দাসৰ মুক্তি কামনা কৰিছোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ, এই যি পৰীক্ষা, নিযুক্তি পৰীক্ষাত যি অন্যায় হৈছে, ইয়াৰ অতি শীঘ্ৰে তদন্ত হ'ব লাগে। আৰু হিমন্ত বিশ্ব শৰ্মাই তেখেতৰ নিজৰ লজ্জা নিবাৰণৰ বাবে যি অন্যায় কৰিবলৈ গৈছে, তাক আমি তীব্ৰভাৱে গৰিহণা জনাইছোঁ। অসম চৰকাৰৰ শেহতীয়াকৈ অনুষ্ঠিত হোৱা নিযুক্তি পৰীক্ষাত বিসংগতি হোৱাৰ অভিযোগ তোলা ভিক্টৰ দাস নামৰ ব্যক্তিগৰাকীক যি আটক কৰিছে অসম পুলিচে, তাক আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ গৰিহণা জনাইছোঁ। এজন ব্যক্তিয়ে এটা অন্যায় হৈছে বুলি যি অভিযোগ কৰিছে, সেই অন্যায়ৰ বিৰুদ্ধে পিঠি ফালি দিম বুলি কোৱা ডিজিপিৰ মুখৰ ভাষাৰ সলনি আমি দেখিবলৈ পাইছোঁ। আমি মুখ্যমন্ত্ৰী তেওঁ যি তেওঁ ক্ষমতাৰ অপব্যৱহাৰ আৰু তেওঁ আইনৰ শাসনক গোড়াঙলি দেখুওৱা দেখিবলৈ পাইছোঁ। এজন অভিযোগকাৰীক এইদৰে যি হাৰাশাস্তি কৰা হৈছে, তাক সংবিধানে কোনো কাৰণতে অনুমতি প্ৰদান কৰা নাই। তেওঁ অভিযোগৰ ভিত্তিত এটা গোচৰ ইতিমধ্যে হ'ব লাগিছিল আৰু এই গোচৰ তদন্ত কৰাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ আৰক্ষীয়ে ভিক্টৰ দাসৰ ওপৰতহে আতিশয্য চলাইছে। এই সঁচাকৈ এখন গণতান্ত্ৰিক দেশত অতি দুৰ্ভাগ্যজনক আৰু লজ্জাজনক ঘটনা। আমি দাবী জনাইছোঁ অনতিপিলমে তেওঁ যি অভিযোগ কৰিছে, নিশ্চিতভাৱে তেওঁৰ হাতত যদি প্ৰমাণ নাথাকে তেওঁ নিশ্চয় অভিযোগ কৰিবলৈ নাযায়। কিন্তু ইয়াক গাপ দিয়াৰ যি ষড়যন্ত্ৰ চলিছে, আচলতে চৰকাৰে নিযুক্তি পৰীক্ষাক লৈ এক ব্যাপক খেলিমেলি সৃষ্টি কৰিবলৈ তেওঁলোকে বিচাৰিছিলে নেকি? ইণ্টাৰনেট কৰ্তন কৰি অসমৰ মানুহক সমস্যাত পেলাই তেওঁলোকে যি পৰীক্ষা পাতিলে, সেই পৰীক্ষাত যদি গণ্ডগোল হৈছে, এই গণ্ডগোলৰ তদন্ত কিয় কৰা হোৱা নাই? আৰু অসমৰ ডিজিপিয়েতো বৰ ডাংকোপ মাৰি কৈছিল যে ইয়াৰ বিৰুদ্ধে যিসকলে অন্যায় কৰিব তাত তেওঁ পিঠি ফালি দিব। সেই ডিজিপিৰ মুখৰ ভাষাৰ কি হ'ল? আজি আমি দুৰ্ভাগ্যজনক এই ঘটনাক আমি নিন্দা কৰিছোঁ আৰু ভিক্টৰ দাসৰ মুক্তি কামনা কৰিছোঁ। আৰু এটা কথা ক'ব বিচাৰিছোঁ, এই যি পৰীক্ষা, নিযুক্তি পৰীক্ষাত যি অন্যায় হৈছে, ইয়াৰ অতি শীঘ্ৰে তদন্ত হ'ব লাগে। আৰু হিমন্ত বিশ্ব শৰ্মাই তেখেতৰ নিজৰ লজ্জা নিবাৰণৰ বাবে যি অন্যায় কৰিবলৈ গৈছে, তাক আমি তীব্ৰভাৱে গৰিহণা জনাইছোঁ।